নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিবলৈ লৈছোঁ চেলাৰী একাউণ্টৰ সম্পৰ্কে আপোনালোকে যদি চৰকাৰী চাকৰি কৰি আছে অথবা চৰকাৰী চাকৰিৰ কাৰণে আবেদন কৰিছে ভৱিষ্যতে চাকৰি কৰিম বুলি ভাবিছে খুব গুৰুত্বপূৰ্ণ এটা বিষয় প্ৰথমে আমি জানি জানো আহকচোন চেলাৰী একাউণ্টনো কি আৰু ইয়াৰ পৰা আমি কি কি সুবিধা লাভ কৰিব পাৰোঁ চেলাৰী একাউণ্ট হৈছে এটা এক প্ৰকাৰ চেভিং একাউণ্ট যিটোত এজন চাকৰিয়ালে তেওঁৰ দৰমহাটো লয় অৰ্থাৎ আপোনাৰ যিটো ছেভিং একাউণ্ট আছে সেই একাউণ্টটোকে আপুনি চেলাৰী একাউণ্টটোলৈ সলনি কৰি ল'ব পাৰিব যাৰ দ্বাৰা আপুনি কিছুমান সুবিধা বেংকৰ পৰা লাভ কৰিব পাৰিব উদাহৰণস্বৰূপে আপোনাৰ এছ বি আইত এটা একাউণ্ট আছে ছেভিং একাউণ্ট আপুনি চৰকাৰী চাকৰি পালে তেতিয়া আপুনি সেই ছেভিং একাউণ্টটোকে আপুনি যেতিয়া চেলাৰী ল'ব তাক আপুনি চেলাৰী একাউণ্টটোলৈ সলনি কৰি ল'ব পাৰিব অৰ্থাৎ চেলাৰী একাউণ্ট হ'ল এক প্ৰকাৰৰ ছেভিং একাউণ্ট আৰু ইয়াত কি কি সুবিধা ল'ব পাৰি যেতিয়া আপুনি বেংকত আবেদন কৰিব আবেদন কৰিলে বেংকে চেলাৰী একাউণ্টলৈ ৰূপান্তৰ কৰি দিব আপোনাক সলনি কৰি দিব তেতিয়া আপুনি প্ৰথমেই সুবিধাটো পাব জিৰ' মিনিমাম বেলেঞ্চ অৰ্থাৎ আপোনাৰ একাউণ্টত যদি মিনিমাম বেলেঞ্চ আজিকালি লাগে যিকোনো বেংকত কোনোবাটো একাউণ্টত দুহেজাৰ কোনোবাটো তিনি হেজাৰ থাকিব লাগে মিনিমাম বা কোনোবাটো এহেজাৰ থাকিব লাগে কিন্তু চেলাৰী একাউণ্টৰ ক্ষেত্ৰত কোনো ধৰণৰ বেলেঞ্চৰ কথা নাই আপোনাৰ জিৰ' মিনিমাম বেলেঞ্চ হ'লেও চলি যাব কোনো ধৰণৰ পেনাল্টি নালাগে সেইটো এটা এটা ডাঙৰ সুবিধা আপোনালোকে প্ৰথমেই বুজি পালে যে চেলাৰী একাউণ্টৰ প্ৰথম সুবিধাটো কি দ্বিতীয়তে হ'ল অনলাইন ফাণ্ড ট্ৰেন্সফাৰ এণ্ড ফোন বেংকিং আৰু সাধাৰণ গ্ৰাহকে ছেভিং একাউণ্টৰ ক্ষেত্ৰত যিখিনি সুবিধা পায় ইয়াৰ উপৰিও চেলাৰী একাউণ্টত আপোনাৰ ফাণ্ড ট্ৰেন্সফাৰৰ ক্ষেত্ৰতো এক্সট্ৰা কিছুমান সুবিধা দিয়ে ইয়াৰ উপৰিও আপোনালোকে এ টি এম ব্যৱহাৰৰ ক্ষেত্ৰত যদি এতিয়া সাধাৰণ ছেভিং একাউণ্টত পাঁচটা বা তাতকৈ বেছি ট্ৰেঞ্জেকশ্যন হ'লে এটা ফা মাহেকত আপোনাৰ দিব লাগে ভূ বেংকত কিন্তু চেলাৰী একাউণ্ট সেইটো দিব নালাগে ডেবিট কাৰ্ড এণ্ড পাৰ্চনেল চেকবুক ডেবিট কাৰ্ড আৰু পাৰ্চনেল চেকবুকৰ ক্ষেত্ৰত যিটো মই ইতিমধ্যেই ক'লোঁ ছেভিং একাউণ্টৰ তুলনাত আপোনাক যথেষ্টখিনি সুবিধা পোৱা যায় আৰু যদি আপোনাৰ চেলাৰী একাউণ্ট হ'ব সহজতে আপুনি লোন পাব পাৰ্চনেল লোনেই হওক হাউচিং লোনেই হওক বা কাৰ লোনেই হওক আপুনি যথেষ্টখিনি সুবিধা পাব ইয়াৰ উপৰিও চেলাৰী একাউণ্টত ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত যথেষ্টখিনি সুবিধা আছে বন্ধু বান্ধৱীসকল আপোনালোকে যেতিয়া চাকৰি এটা আপোনাৰ কনফাৰ্ম হ'ল চাকৰি পালে সেই সময়তে বহুখিনি কথা আহে ধৰি লওক আপুনি অসমৰ ডাইৰেক্ট নিযুক্ত এৰিয়াৰ আপুনি চাকৰি এটা পালে গুৱাহাটীলৈ গ'ল সেই সময়তে বিভিন্ন বেংকৰ মানুহে আপোনাক কয় যে আপুনি চেলাৰী একাউণ্টটো কিন্তু গুৱাহাটীত খুলিব লাগিব দিছপুৰ তেজাৰীত খুলিব লাগিব এনেকুৱা ধৰণৰ কথা কিছুমানো আহে বহুতেই তেনেদৰে খোলে যাৰ ফলত তেওঁলোকৰ দুটা ছেভিং একাউণ্ট হৈ যায় ধৰি লওক আপোনাৰ এছ বি আইৰ ক্ষেত্ৰতে হ'ল তেওঁলোকে যিহেতু ডকুমেণ্ট লৈয়ে যায় পাৰ্টীসকলে গতিকে তেওঁলোকে একাউণ্টটো খোলাই দিয়ে দুটা একাউণ্ট হোৱাৰ ফলত আপোনাৰ যথেষ্ট পিছত অসুবিধা হৈ যায় সেইকাৰণে আপোনালোকৰ এটা অনুৰোধ যে আপোনাৰ যিটো ছেভিং একাউণ্ট আছে য'তেই আছে যিকোনো চৰকাৰী বেংক এছ বি আই হ'ব পাৰে পি এন বি পাঞ্জাৱ নেশ্যনেল বেংক হ'ব পাৰে বা অন্যান্য বেংক হ'ব পাৰে চৰকাৰী বেংক সেই ছেভিং একাউণ্টটোকে আপুনি চেলাৰী একাউণ্টটোলৈ পিছত সলনি কৰি ল'ব পাৰিব তাৰ কাৰণে বেংকক এখন আপুনি আবেদন কৰিব লাগিব তেতিয়া আপুনি এইখিনি সুবিধা লাভ কৰিব পাৰিব গতিকে যিসকলে ভৱিষ্যতে চাকৰি পোৱাৰ পিছতহে আপুনি এই কামটো কৰিব পাৰিব যেতিয়া আপোনাৰ সেই একাউণ্টটোত চেলাৰী আহি যাব তেতিয়াহে আপুনি তাক চেলাৰী একাউণ্টটোলৈ সলনি কৰি ল'ব পাৰিব বেংকত তাৰ কাৰণে আবেদন কৰিব লাগিব আৰু বহু বেংকে নিজাববীয়াকৈ সেই কামখিনি কৰি লয় যেতিয়া আপুনি কিবা এটা লোন ল'বলৈ ল'ব বা বেংকৰ চেলাৰী সেয়াৰ পৰা আপুনি সুবিধা কিবা এটা ল'বলৈ যাব তেতিয়া তেওঁলোকে নিজাববীয়াকৈ কৰি দিয়ে কিন্তু আপোনাক আপুনি নিজাববীয়াকৈ আবেদন কৰি এইটো কৰি ল'ব পাৰিব যাৰ ফলত আপুনি এইখিনি সুবিধা লাভ কৰিব পাৰিব প্ৰথমবাৰৰ কাৰণে চাই যে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব